নমস্কাৰ বন্ধু-বান্ধৱীসকল স্বাগতম জনাইছোঁ অসম এক্সাম চেনেলটিৰ অন্য এটা নতুন ভিডিঅ'লৈ য'ত আজি আমি এটা নতুন টপিকৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম আৰু সেই টপিকটো হৈছে ষ্টক মাৰ্কেট আৰু এই ষ্টক মাৰ্কেট কি হয় আৰু ইয়াৰ পৰা কেনেকৈ আমি পইচা ইনকাম কৰিব পাৰোঁ তাৰ বিষয়ে এই ভিডিঅ'টোত জনাই দিম আৰু যদি আপোনালোকে এই ষ্টক মাৰ্কেটৰ বিষয়ে ভালদৰে গোটেইখিনি বুজিব বিচাৰে স্টেপ বাই স্টেপ তেন্তে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি দিব যদি ভিডিঅ' বিচাৰে তেন্তে মই ষ্টক মাৰ্কেটৰ ওপৰত ভিডিঅ' বনাই আপোনালোকক ওচৰত দাঙি ধৰিম যিমান সহজভাৱে পাৰোঁ তেনেকৈ বুজাই দিব চেষ্টা কৰিম গতিকে আহক চাওঁ এতিয়া আমি এই ভিডিঅ'টো হয়তো আপোনালোকে সকলোৱে আমাৰ অসমৰ প্ৰায় মানুহে ষ্টক মাৰ্কেট কি বা ইয়াৰ পৰা কেনেকৈ পইচা ইনকাম কৰিব পাৰি তাৰ বিষয়ে নাজানে কিন্তু ইয়াৰ পৰা মানুহে পইচা ইনকাম কৰি আছে আপোনালোকে হয়তো ষ্টক মাৰ্কেটৰ নামটো নিশ্চয় শুনিছে হয়তো এই ষ্টক মাৰ্কেটৰ নামটো শুনিছে কিন্তু ইয়াৰ কাম কি ইয়াত কেনেকৈ পইচা ইনকাম কৰিব পাৰি ইয়াৰ পৰা এইবিলাক নাজানে গতিকে আমি এই ভিডিঅ'টোত এইবিলাক চাম ষ্টক মাৰ্কেট আছে এই ষ্টক মাৰ্কেটত আৰু এটা বস্তুৰ নাম হৈছে আপোনালোকে নামটো নিশ্চয় শুনিছে যে মিউচুৱেল ফাণ্ড এই মিউচুৱেল ফাণ্ড কি আৰু এই মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰি কেনেকৈ পইচা পাব পাৰি তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আজি জানিম গতিকে যি মিউচুৱেল ফাণ্ড আছে সেই মিউচুৱেল ফাণ্ড এই ষ্টকবিলাক লগ হৈ একোটা মিউচুৱেল ফাণ্ডৰ গঠন হয় হয়তো আপোনালোকে নিশ্চয় টিভিত দেখা পায় যে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিলে ইমান টকা পায় নিশ্চয় টিভিত দেখা পাইছে গতিকে চাওক এই মিউচুৱেল ফাণ্ড কি ইয়াত আপষ্টক্সৰ একাউণ্টটো অপেন কৰি লৈছোঁ আৰু যদি আপোনালোকে এই যি আপষ্টক্সৰ একাউণ্ট আছে এই একাউণ্টটো যদি খুলিব বিচাৰে যিহেতু আপোনালোকে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব লাগিলে এই আপষ্টক্সৰ একাউণ্ট খুলিব লাগিব গতিকে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া হৈছে তাত গৈ আপোনালোকে একাউণ্টটো খুলি ল'ব পাৰিব আৰু যদি এই একাউণ্টটো কেনেকৈ খোলে তাৰ বিষয়ে জানিব বিচাৰে তেন্তে মই এটা নতুনকৈ ভিডিঅ' বনাই আপোনালোকৰ ওচৰত দাঙি ধৰিম গতিকে ভিডিঅ'টোৰ তলত কমেণ্ট কৰি দিব যদি জানিব বিচাৰে যেতিয়া আপোনালোকৰ এনেকৈ যিটো আপষ্টক একাউণ্ট আছে সেই আপষ্টক একাউণ্টটো যেতিয়া অপেন কৰি ল'ব তেতিয়া ইয়াত এটা অপশ্যন থাকিব ইয়াত মিউচুৱেল ফাণ্ড ইয়াত ক্লিক কৰিব লাগিব এইটো পেজ এনেকৈ অপেন হ'ব ইয়াত আপোনালোকৰ যি মিউচুৱেল ফাণ্ড আছে এই গোটেই মিউচুৱেল ফাণ্ডবিলাক ইয়াত এনেকৈ দিয়া থাকিব এইটো আছে যে কোৱাণ্ট স্মল কেপ ফাণ্ড কোৱাণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ড নিপন ইণ্ডিয়া স্মল কেপ ফাণ্ড ICICI প্ৰুডেন্সিয়েল কমোডিটিজ ফাণ্ড এনেকৈ HDFC স্মল কেপ ফাণ্ড এনেকৈ গোটেইবিলাক দিয়া থাকিব গোটেই মিউচুৱেল ফাণ্ডবিলাক ইয়াত এনেকৈ দিয়া থাকিব গোটেইবিলাক দিয়া থাকিব ইয়াত যিকোনো এটাত ইনভেষ্ট কৰিব লাগিলে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব এক্সাম্পল আপোনাৰ HDFC স্মল কেপ ফাণ্ডত ক্লিক কৰিলোঁ এইটো ইয়াত এনেকৈ অপেন হ'ল ক্লিক কৰাৰ পাছত এইটো ইয়াত আহিছে HDFC স্মল কেপ ফাণ্ড ডাইৰেক্ট গ্ৰথ ইয়াত দুটা অপশ্যন আছে ইয়াত আছে এটা ওৱান টাইম বাই আৰু এটা চিপ অৰ্থাৎ আপোনালোকে এবাৰত ইনভেষ্ট কৰি থৈ দিলে হয়তো এবছৰ পিছত যেতিয়া উলিয়াব বা 3 বছৰ পিছত উলিয়াব পাৰিব বা যেতিয়া ইচ্ছা তেতিয়া উলিয়াব পাৰে কিন্তু যেতিয়া লং টাৰ্মলৈ অৰ্থাৎ বেছি দিনলৈকে ইনভেষ্ট কৰি থ'লে বেছি পইচা ইনকাম হ'ব আৰু যদি আপোনালোকে বিচাৰে যে মান্থলি 500কৈ থ'ম বা 1000কৈ থ'ম তেতিয়া তেনেকৈ থ'ব পাৰে বেংকত পাৰ 1 ইয়াৰৰ বাবে ইনভেষ্ট কৰি থ'লে ফিক্সড ডিপজিটত 7% ইণ্টাৰেষ্ট পায় কিন্তু এই ফাণ্ডত যদি আপোনালোকে ইনভেষ্ট কৰি থয় তেন্তে ইয়াত 20 পৰা 25% এবছৰত ইণ্টাৰেষ্ট পাব সেইবাবে কোৱা হয় मैंने अपने पैसे बरसों से म्यूचुअल फंड्स में इन्वेस्ट किए इसलिए कह रहा हूँ सुनिए रिटायरमेंट प्लानिंग के लिए म्यूचुअल फंड सही एक्सपीरियंस से कह रहा हूँ যেতিয়া ইচ্ছা তেতিয়া ইয়াৰ পৰা পইচাটো উলিয়াই ল'ব পাৰিব কোনো লগ ইন পিৰিয়ড নাই যদি আজি ইনভেষ্ট কৰি দিয়ে কালি উলিয়াই ল'ব বিচাৰে কালি উলিয়াই ল'ব পাৰিব কাৰণ দিয়া হৈছে যে যদি আপোনালোকে 1000 ইনভেষ্ট কৰে তেন্তে এবছৰৰ পিছত হ'ব 1185 ঠিক তেনেকৈ অৰ্থাৎ 25% ঠিক তেনেকৈ যদি 5000
যদি আপোনালোকে 5,000 ইনভেষ্ট কৰি থৈ দিয়ে তেন্তে এবছৰত 25% হিচাপত যিমান হয় অৰ্থাৎ 6,250। গতিকে এবছৰত আপোনালোকে এনেকৈ ইয়াত 1,250 টকা ইণ্টাৰেষ্ট পাইছে। ঠিক তেনেকৈ যদি আপোনালোকে এমাউণ্টটো বেছিকৈ ইনভেষ্ট কৰে তেন্তে ইয়াত বেছিকৈ ইণ্টাৰেষ্ট পাব। গতিকে হয়তো আপোনালোকে 5 বছৰৰ বাবে থ'ব পাৰে বা 3 বছৰৰ বাবে থ'ব পাৰে। যেতিয়ালৈকে থয় তেতিয়ালৈকে থ'ব পাৰিব আৰু যেতিয়া ইচ্ছা তেতিয়া উলিয়াব পাৰিব। সেইটো হৈছে ইয়াৰ এটা বেনিফিট। গতিকে এইটো জানিলোঁ। গতিকে ইয়াত আমি এটা বস্তু চাওঁ, যি অন টাইম ইনভেষ্ট বাই আছে, ইয়াত অন টাইম বাই কৰিলে আপোনালোকৰ যি এমাউণ্ট আছে ইয়াত এমাউণ্টটো ক্লিক কৰি দিব লাগিব। ফৰ এক্সাম্পল আপোনালোকে 10,000 হ'ব বিচাৰে তেন্তে 10,000 কৰি কেনে ইয়াত যি বাই অপশ্যন আছে এই বাইত ক্লিক কৰিব লাগিব আৰু ইয়াত তেনেকৈ এড কৰি দিব লাগিব। ঠিক তেনেকৈ যদি চিপত থ'ব বিচাৰে যেনে মান্থলি তেন্তে ইয়াত মান্থলি ক্লিক কৰিব আৰু যদি মান্থলি ডিউ ডেট হ'ব, যিটো ডিউ ডেট আপোনালোকে চিলেক্ট কৰে সেইটো চিলেক্ট হৈ যাব। তাৰপিছত লগ ইন পেজত কোনো ধৰণৰ নাথাকে, ইয়াত যিমানকৈ ইনভেষ্ট কৰিব বিচাৰে সেইটো ইয়াত দিলে ইয়াত এনেকৈ আহি যাব এমাউণ্টটো যিমানকৈ ইনভেষ্ট কৰিব বিচাৰে ইয়াত কৰি দিলে হ'ল। মিনিমাম ইনভেষ্ট 300 টকা আছে, 300 টকাৰ পৰা ইনভেষ্ট কৰিব পাৰিব ওপৰত মান্থলি যিমান কৰে আৰু ইয়াত পে' কৰি দিলে হৈ যাব। গতিকে এইটো হৈছে ছিষ্টেম ইয়াৰ। গতিকে মই ভাবোঁ আপোনালোকে নিশ্চয় যি মিউচুৱেল ফাণ্ড আছে এই মিউচুৱেল ফাণ্ডবিলাকত ইনভেষ্ট কৰক আৰু সোনকালে পইচা ইনকাম কৰক। কাৰণ আপোনালোকে যি বেংকত পইচা থয় সেই বেংকৰ পইচা 7%ত ইণ্টাৰেষ্ট আহে, কিন্তু ইয়াত আপোনালোকৰ ইয়াৰলি মিনিমাম 20% to 25% হ'ব। গতিকে আৰু হয়তো আপোনালোকে জানে যে ষ্টকৰ পৰা কেনেকৈ পইচা ইনকাম কৰিব পাৰি। ষ্টকৰ পৰাও পইচা ইনকাম কৰিব পাৰি। যদি তাৰ বিষয়ে ভিডিঅ'ত জানিব বিচাৰে তেন্তে মই আগলৈকে ভিডিঅ' বনাই দিম। গতিকে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এটা লাইক কৰি থ'ব, কাৰণ এনেকুৱা গুৰুত্বপূৰ্ণ বিষয়সমূহৰ ওপৰত এই চেনেলটোত আলোচনা কৰা হয়। আৰু ইয়াত আপোনালোকে ভাবিব পাৰে যে ইয়াত পইচা জমা ৰাখিলে পইচাবিলাক নাপাব নেকি, মাৰা যাব বা ঘূৰাই নাপাব। তেনেকুৱা কোনো নহয়, কাৰণ ইয়াক কণ্ট্ৰল কৰি আছে সেবি, অৰ্থাৎ ছিকিউৰিটিজ এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া। ইণ্ডিয়াৰ এটা ডাঙৰ সংস্থা ইয়াক কণ্ট্ৰল কৰি আছে। গতিকে আপোনালোকৰ পইচা 100% ছেফটিত থাকিব। গতিকে মই ভাবোঁ আপোনালোকে মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব ট্ৰাই কৰক আৰু প্ৰথমে কম এমাউণ্টত ইনভেষ্ট কৰক আৰু তাৰ পৰা আপোনালোকে বহুতখিনি বুজিব পাৰিব। গতিকে যদি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব বিচাৰে তেন্তে ইয়াৰ লিংকটো তলত দিয়া হৈছে, তাত এটা একাউণ্ট অ'পেন কৰি আপোনালোকে এতিয়াই ইনভেষ্ট কৰক। গতিকে ধন্যবাদ। আজিৰ ভিডিঅ'টোত ইমানখিনি আছিল। জয় অসম।